এটা কোনলৈ আকো আপোনাক স্বাগতম জানাইছো এইটোতে আপোনালোকে রাশিফল চালে সেপ্টেম্বর মাহৰ রাশিফল যিহেতু চোৱা নাই এই ভিডিওটো ডেসক্রিপশনত সেপ্টেম্বর মাহৰ রাশিফল দিয়া আছে আপোনালোকে চাব পাৰিব মই লগত আজি দুজন অতিথি আছে অকণমান বেলেগ এটা বিষয়ত আজি কথা পাতিবলৈ লৈছো প্ৰথমে মই অতিথিক চিনাকি কৰাইছো এয়া আছে ডক্টৰ পৰাশ মণি শৰ্মা আৰু এয়া আছে সুৰিত ভৰদাস স্বাগতম জানাইছো থেংক ইউ আজি আমি কথা পাতিম যে জ্যোতিষ শাস্ত্র জ্যোতিষ শাস্ত্রটো আমি প্রফেশন হিসাবে লব পাওঁ নে নোৱাৰো অধ্যয়ন কৰি পেলাই বহুত দিনৰ পৰা চৰ্চা কৰি আছে আৰু প্ৰফেচন হিচাপে লৈ আছে কিন্তু আজিৰ তাৰিখত 21st century মানুহে কেনেধৰণে প্ৰফেচনটো কম সময়ত শিকি পেলাই তেওঁলোকে নিজৰ প্ৰেক্টিকেল আৰু প্ৰফেচনেল লাইফত ইউজ কৰি পেলাই তাৰ এটা পৰাশে আমি নিজৰ ইনষ্টিটিউট খনত যিটো অল্টাৰনেটিভ এষ্ট্ৰ ফাউণ্ডেশ্যনৰ পৰা ষ্টাৰ্ট কৰিছোঁ আৰু নাম দিছোঁ ইণ্টাৰনেশ্যনেল ইনষ্টিটিউট অফ অল্টাৰনেটিভ এষ্ট্ৰ 2014 চনত যিটো ফাউণ্ডেশ্যন ষ্টাৰ্ট হৈছিলে আৰু 2017 চনত এই ইনষ্টিটিউটখন এটা পূৰা অৰ্গেনাইজ ফৰ্মত আমি শিকাদান কৰি আছোঁ আজি ধৰক 3 বছৰ কমপ্লিট হৈ গ'ল 15 আগষ্টত আৰু ইয়াৰ পিছত আমি যিটো নতুনকৈ আমি এটা বৃহৎভাৱে আমি অকল ইণ্ডিয়া কে মানে কনচাল্ট কৰা নাই বেছিকেলি প্ৰথমতে আমি অসমৰ মানুহখিনি কৰিছোঁ তাৰপিছত ইণ্ডিয়াৰ বিভিন্ন মানুহ আহিছিলে শিকিবৰ কাৰণে এতিয়া আমি ৱৰ্ল্ড ৱাইড যাতে আমাৰ যিবিলাক আমাৰ কামাখ্যা তন্ত্ৰ আছে মায়েঙৰ তন্ত্ৰ আছে সেই সকলোখিনি অনলাইনৰ মাধ্যমেৰে হওক বা আমাৰ লগত ফিজিকেলি ফেচ টু ফেচ মিলত হওক শিকাৰ কাৰণে আমি এখন ইয়াৰ ছেট দিছোঁ আৰু এই ছেটটো দিয়াৰ কাৰণে আজি আমাৰ লগত থকা সুদীপ্ত বৰদাস মহাশয়ো এইটো বহুত ধৰণৰ ইয়াত সহায় সহযোগিতা কৰিছে আৰু তেখেতে যিটো ইণ্টাৰনেশ্যনেল ইনষ্টিটিউট অফ অল্টাৰনেটিভ এষ্ট্ৰ'ৰ এজ এ প্ৰিন্সিপাল হিচাপে জইন কৰিছে এইটো আমাৰ কাৰণে বহুত সৌভাগ্যৰ কথা আৰু তেখেতে আৰু মই মিলি পেলাই কিছুমান আমাৰ কোৰ্চ অলৰেডি ডিজাইন কৰা আছে আৰু কিছুমান এই লকডাউনৰ সময়ত আমি বহুত ধৰণৰ কোৰ্চ আমি ডিজাইন কৰিছোঁ কাষ্টমাইজ কোৰ্চ বহুত কেপচুল টাইপত যেনে ধৰক 7 দিন এটা কোৰ্চ কৰিব পাৰে এণ্ড বেছিক আপুনি এষ্ট্ৰ'লজি শিকিব পাৰে ডাইৰেক্টলি আমি প্ৰফেচন আমি ইউজ কৰিব পাৰোঁ আমি চাৰ্টিফাইড কৰোঁ ৰেজিষ্ট্ৰেশ্যন কৰাই দিওঁ এভৰিথিং আমি কৰাই দিওঁ গোটেই কোৰ্চৰ বিষয়ে তেখেতে আপোনাক যিখিনি বুজাই ক'ব প্ৰথমতে তোমাক ধন্যবাদ জনাইছোঁ ইমান ধুনীয়া এটা অনুষ্ঠানত আমাক মানে বিশেষকৈ মই আহিব পাই তোমাৰ লগত কথা পাতি ভাল লাগিছে আৰু বিশেষকৈ পৰশকো মই ধন্যবাদ জনাইছোঁ কাৰণ সি মোক ট্ৰাষ্ট কৰিছে তাৰ যোনটো প্ৰচেষ্টা ইণ্টাৰনেশ্যনেল ইনষ্টিটিউট অফ অল্টাৰনেটিভ এষ্ট্ৰ' আমাৰ যোনখন ইনষ্টিটিউটৰ নাম সেই ইনষ্টিটিউটখনক মোক প্ৰিন্সিপাল হিচাপে যে সি ইমানখিনি ট্ৰাষ্ট কৰিছে সেইকাৰণে মই তাকো ধন্যবাদ জনাইছোঁ একচুৱেলি আমি সি অলপতে ক'লে যেনেকৈ কেপচুল কোৰ্চেছ কিছুমান আমি ডিজাইন কৰিছোঁ যেনেকুৱা বিভিন্ন ধৰণৰ কোৰ্চেছ থাকে তাৰ ভিতৰতে মই অকণমান হিন্টছ দি দিছোঁ যে কেনেকুৱা কেনেকুৱা ধৰণৰ কোৰ্চেছ থাকিব পাৰে আমাৰ ইয়াতে ফাৰ্ষ্ট অফ অল আমি নিউমাৰলজিক ডিল কৰোঁ নিউমাৰলজিৰ আমাৰ বিষয় নিউমাৰলজিৰ বিষয়ে যদি কোনোবাই প্ৰফেচনেলি যদি নিউমাৰলজি ল'ব বিচাৰে নিউমাৰলজিক যদি প্ৰফেচন হিচাপে ল'ব বিচাৰে তেতিয়াহ'লে নিউমাৰলজিক বেচিক কোৰ্চ আছে এডভান্স কোৰ্চ আছে দুটা ষ্টেপ আছে এটা বেচিক এটা এডভান্স ছেকেণ্ডলি আমাৰ তেনেকেই এষ্ট্ৰ'লজিৰ বেচিক এণ্ড এডভান্স আছে তাৰপিছত আমাৰ টেৰট কাৰ্ড ৰিডিং আছে যোনটো আমি কাৰ্ডেদি আমাৰ ৰিডিং কৰি পেলাই ফৰ্চুন বা ফিউচাৰ বা যিকোনো কথা আমি ক'ব পৰা যায় তাৰপিছত আছে মেডিটেশ্যন থেৰাপী যোনটোৱে বিৰাট আজিকালিৰ যুগত যোনটো মানে সংকটময় যুগ বুলিয়ে কওঁ আৰু এতিয়া যেনেকুৱা আমাৰ পৰিস্থিতি হৈছে হয় আমি ওলাই যাব নোৱাৰোঁ আমি ওলাই যাব নোৱাৰাৰ কাৰণে বহুত ধৰণৰ মানে বিশৃংখলতা আমাৰ মনত আহে সেই বিশৃংখলতাবিলাক যাতে আমি মানে দূৰ কৰিব পাৰোঁ সেই মেডিটেশ্যনৰ কোৰ্চটোৱে আমি সেই তেনেকৈ আমি ডিজাইন কৰিছোঁ নিজকেও আমি হেল্প কৰিব পাৰোঁ আৰু সেই মেডিটেশ্যনৰ কোৰ্চটোৰে বেলেগকো হেল্প কৰিব পাৰোঁ বা আৰ্নিং উইথ ব্লেছিংছো আমি ল'ব পাৰোঁ আৰ্নিং উইথ ব্লেছিংছ কাৰোবাৰ ভাল কৰি আমি যদি কোনোবাই কিবা এটা আৰ্নিং দিয়ে তো আৰ্নিং উইথ ব্লেছিংছ বুলি আমি কওঁ তেনেকৈয়ে আমি ডিজাইন কৰিছোঁ এংজাইটি এণ্ড ষ্ট্ৰেছ মেনেজমেণ্ট কোৰ্চ সেইটো এংজাইটি এণ্ড ষ্ট্ৰেছ মেনেজমেণ্টত বিভিন্ন ধৰণৰ আমাৰ টেকনিক্স আছে যেনেকৈ প্ৰগ্ৰেছিভ মাছল ৰিলেক্সেশ্যন বুলি এটা টেকনিক আছে সেই টেকনিকটো সচৰাচৰ যেতিয়া আমাৰ মানুহবিলাক বেছি টেন্স হৈ যায় বা
ইনষ্টেণ্ট কাৰোবাক টেনশ্যনৰ পৰা ৰিলিফ লাগে তেতিয়া সেই প্ৰগ্ৰেছিভ মাছল ৰিলেক্সেশ্যন টেকনিক ইউজ কৰিব পাৰে। তেনেকুৱাই বিভিন্ন ধৰণৰ টেকনিক আছে যোনটো আমি আমাৰ কোৰ্চত এংজাইটি ষ্ট্ৰেছ মেনেজমেণ্ট কোৰ্চটোত আমি ইনক্লুড কৰিছোঁ। তাৰপিছত আমি স্পিৰিচুৱেলিজিমত যদি আমি যাওঁ, আমি স্পিৰিচুৱেল হিলিঙৰ ওপৰত আমি কোৰ্চেছ ডিজাইন কৰিছোঁ, যেনেকৈ ৰেকি কোৰ্চেছ ফাৰ্ষ্ট ডিগ্ৰী, ছেকেণ্ড ডিগ্ৰী এণ্ড মাষ্টাৰ ডিগ্ৰী, সেইটো আমি ডিজাইন কৰিছোঁ। এইটো আমি ডিজাইন কৰিছোঁ মানে কি, ফাৰ্ষ্ট ডিগ্ৰী, ছেকেণ্ড ডিগ্ৰী, থাৰ্ড ডিগ্ৰী, এইটো অলৰেডি ডিজাইন কৰাই বস্তু, আমি জাষ্ট আমি শিকাম ইয়াতে। আৰু তেনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ কোৰ্চেছ আছে। মই আশাবাদী এনেকুৱা প্ৰচেষ্টা হয়তো আগে পিছে নৰ্থ ইষ্টত হোৱা নাই, আৰু মই যথেষ্ট আশাবাদী যে অসমবাসী ৰাইজে আদৰি ল'ব বুলি আমাৰ প্ৰচেষ্টাটো। আৰু যোনে যোনে প্ৰফেশ্যন হিচাপে ল'ব বিচাৰিছে বা ছাইড বিজনেছ হিচাপে ল'ব বিচাৰিছে, তেওঁলোকে এই মানে কোৰ্চেছখিনি সমূহখিনি যদি লয় যথেষ্টখিনি লাভৱান মানে হ'ব। আৰু লগতে ইয়াতে চাৰ্টিফিকেশ্যন আমি চাৰ্টিফাইও কৰিম তেওঁলোকক, আৰু আমি আমি চাৰ্টিফিকেটো দিম, সেইটো এটা তেওঁলোকৰ কাৰণে বিৰাট ডাঙৰ মানে প্লাছ পইণ্ট বুলি মই ভাবোঁ। কাৰণ চাৰ্টিফিকেটখন দেখুৱাই ভৱিষ্যতে তেওঁলোকে যদি কোনোবাই কোৱেশ্যনো কৰে যে ক'ৰ পৰা শিকিলা বা ক'ৰ পৰা আপুনি এইটো আয়ত্ত কৰিলে, তেতিয়া সেই চাৰ্টিফিকেটখনৰ মূল্য মানে বেলেগে বুজি পাব, দেখুৱাব পাৰিব। সেইবাবে আমি সেইটো আমি ৰাখিছোঁ। আৰু বৰষে যথেষ্টখিনি ধুনীয়াকৈ ডিজাইন কৰিছে, লাভ ইউ জিন্দেগী বুলি এটা কোৰ্চ ডিজাইন কৰিছে তাৰ নিজৰ কনচেপ্টৰে, আৰু সেইটো মই অলপ হেল্প কৰি দিছোঁ তাক, কিন্তু কমপ্লিটলি তাৰ কনচেপ্ট এইটো, আৰু মই জাষ্ট তাৰ পৰা কনচেপ্টটো লৈ মই অলপ হেল্প কৰিছোঁ এই কোৰ্চটোত। সেইকাৰণে আহক, আৰু ময়ো বিচাৰোঁ যে অসমবাসী ৰাইজে আদৰি লওক আমাৰ প্ৰচেষ্টা, আৰু মষ্ট ৱেলকাম। কাৰণ মই কিয় কৈছো যে আপোনালোকৰ ঘৰত যে বৰ্তমান সময়ত অসমত বিশেষকৈ আৰু যি এই কৰোনা ভাইৰাছৰ কাৰণে যথেষ্ট নিবনুৱা অসমত বাঢ়ি গ'ল, গতিকে আমি যদি ভাবোঁ যে এইটো কৰিম, আচলতে জ্যোতিষ শাস্ত্ৰ কৰিও কিন্তু মানুহে ঘৰ সংসাৰ চলাব পাৰে। একদম সঁচা কথা কৈছো যে কোনোবাই যদি ভাবিছে যে মই জ্যোতিষ শাস্ত্ৰ কৰিম, তাৰ কাৰণে মই আৰু এটা কথা ভাবিছো যে জ্যোতিষ শাস্ত্ৰ কৰাৰ কাৰণে প্ৰেক্টিচ কৰিব লাগিব। আৰু লগতে আৰু এটা কথা কব বিচাৰিম, যিহেতু আমি চাৰ্টিফাইড কোৰ্চ কৰিম, লগতে য়োগা এণ্ড বাস্তু, যিটো আমি নিয়মৰ বাস্তু কৰোঁ, যদি UGC ৰিকগনাইজ কোৰ্চেছ আমি প্ৰভাইড কৰিম, য়োগাৰ ডিপ্ল'মা চাৰ্টিফিকেট আৰু পষ্ট গ্ৰেজুৱেট ডিপ্ল'মা টোটেলি UGC ৰিকগনাইজ ইউনিভাৰ্চিটিৰ পৰা তেওঁলোকে দিয়াৰ ব্যৱস্থা কৰিছোঁ, যদি তেওঁলোকে ডাইৰেক্টলি গভৰ্ণমেণ্ট চাকৰিৰ কাৰণে এপ্লাই কৰিব পাৰে য়োগা। আৰু লাভ ইউ জিন্দেগী, তেখেতে কৈছে লাভ ইউ জিন্দেগী বহুত বছৰ আগৰে আমাৰ দুখন চাৰ্টিফিকেট আছে, এখনটো আমি নিজৰ ইনষ্টিটিউটৰ পৰা দিলোঁ ৱৰ্কশ্বপ টাইপত, সেইটো তেওঁলোকে ইউজ কৰিব পাৰিবই। লগতে নিয়মৰ বাস্তু বাস্তু আৰু আপোনাৰ এই যিটো মই কৈ কৈ আছিলোঁ, ধৰি লওক নিয়মৰ বাস্তু এটা হৈ গ'ল, য়োগাৰ প্ৰাণায়াম, এইবিলাকৰ প্ৰায় গভৰ্ণমেণ্ট ৰিকগনাইজ ইউনিভাৰ্চিটি, UGC ৰিকগনাইজ ইউনিভাৰ্চিটি ডিগ্ৰী চাৰ্টিফিকেট পাব। ত' তেওঁলোকে ডাইৰেক্টলি গভৰ্ণমেণ্ট চাকৰি কাৰণে এপ্লাই কৰিব পাৰিব। লগতে তেওঁলোকে নিজৰটো চাওক, প্ৰথম কথা হ'ল যে এষ্ট্ৰলজি শিকিব, শিকাৰ বেনিফিট দুটা আছে। এটাটো হ'ল তেওঁলোকে নিজৰ ছেল্ফ ডেভেলপমেণ্ট হ'ব, তেওঁলোকক ইমান দিনে তেওঁলোকে যিখিনি প্ৰব্লেমছ পাইছে সেইকেইটা এনালিটিকেল ষ্টাডি এটা কৰিব পাৰিব যে কিহৰ কাৰণে হৈ আছিলে, আৰু লগত লোকক তেওঁ হেল্প কৰিব পাৰিব। কিন্তু তেখেতে কোৱাৰ দৰে আৰ্নিং উইথ ব্লেচিংছ টু অপৰচুনিটি, বেলেগ প্ৰফেশ্যনেল খুব কম হ'ব। আৰু ইয়াত লগতে আপুনি ক'ব শিকাৰ কাৰণে কিন্তু আগ্ৰহ লাগিব, কাৰণ এই বস্তুটো ইমান সহজ নহয়, দেখাত সহজ লাগে, আমি কৰি থাকোঁতে বহুত সহজ লাগে, কিন্তু ইয়াৰ বেক অফ দ্য মাইণ্ড বহুত ধৰণৰ প্ৰচেষ্টা ইয়াত সোমাই থাকে। গতিকে কোনো কথাতে যিকোনো মানুহে কৰিব পাৰে, আৰু অনলাইন অফলাইন সকলো মুঠতে তেওঁলোকে বয়সৰ কোনো সীমা নাইকে, বয়সৰ কোনো কথা নাই, কোৱালিফিকেশ্যনৰ কথা নাই, এটাই কথা শিকিবৰ কাৰণে বিশাল অন্তৰ লাগিব আৰু জানিবৰ কাৰণে জিজ্ঞাসু মন লাগিব। যোগাযোগ কৰিবলৈ মই স্ক্ৰীনত নাম্বাৰ দিছো, ডেছক্ৰিপশ্যনত গোটেই ডিটেইলছ পাব, মোৰ মেইল আইডিও আছে, গোটেইখিনি দিয়া আছে, আপোনালোকে আপোনালোকে তেওঁলোকৰ সৈতে যোগাযোগ কৰিব পাৰে আৰু আপোনালোকে জ্যোতিষ শাস্ত্ৰৰ ওপৰত জ্ঞান ল'ব পাৰে। আৰু মই সেইটোৱে মানে আশাবাদী বুলি মই যোনটো কৰোঁ, মই এটাই কথা কওঁ যে
এই সংকটৰ মানে ঘড়িত মানে এই সংকটৰ যোনটো আমাৰ সংকট আহিছে এতিয়া আমাৰ এনেকুৱা হৈছে কালচাৰেল এনাৰ্জি যিহেতু মই কালচাৰেল এনাৰ লগত জড়িত মই শিল্পী এজন মই ছিংগাৰ হয় মই মানে এইটো কিহৰ কাৰণে আনিলোঁ লিংকটো ধৰক এনেকুৱা এটা দৰকাৰী সময় আহি যায় যোনটো সময়ত ধৰক হয়তো মই ছাকচেছ নেপালোঁ তেতিয়া মোৰ হাতত মোৰ ফেমিলিটো চলাবৰ কাৰণে মোৰ হাতত এটা অল্টাৰনেটিভ লাইন লাগিবই মানে অপশ্যন এটা লাগিবই যোনটো অপশ্যনে মোক মোৰ মানে ফেমিলিটোক চলাই থকাৰ কাৰণে সহযোগিতা আগবঢ়াব সেইবাবে মই ভাবোঁ যে নিউমাৰলজি হওক এষ্ট্ৰলজি হওক অকাল্ট চায়েন্সেছ হওক অকাল্ট চায়েন্স বুলিয়েই কওঁ আমি বিভিন্ন ধৰণৰ অকাল্ট চায়েন্সৰ যোন ৰিলেটেড যোনখিনি ছাবজেক্ট হওক গোটেইখিনিয়ে আপোনালোকক ইকনমিকেলিও ষ্ট্ৰং বনাব পাৰে আৰু আপোনালোকক জীৱিকাৰ কাৰণে বাট দেখুৱাব পাৰে সেইবাবে আশাবাদী আৰু আপোনালোকে আহক আমি আছো নিশ্চয় আমি সহায় কৰিম আৰু ইমানখিনি সময় দিয়াৰ কাৰণে দুজনকে বহুত বেছি ধন্যবাদ জনাইছো আশা কৰোঁ আপোনালোকে যিখিনি মই কণ্টেক্ট ডিটেইলছ দিছো সেইমতে যোগাযোগ কৰিব আৰু এইখিনিকে কৈ এই ভিডিঅ'টোৰ পৰা বিদায় লৈছো আকৌ ৰাতিপুৱা আগবঢ়াম অক্টোবৰ মাহত আপোনালোকে চাব ধন্যবাদ বিদায় লৈছো থেংক ইউ